Good morning, students. After discussing about the various methods of collecting primary data, today I want to discuss the various sources of collecting secondary data. আমি এটা ক্লাছ আগত এটা ডিছকাছ কৰিছিলোঁ যে প্ৰাইমেৰী ডাটা যেতিয়া আমি কালেক্ট কৰোঁ তেতিয়া আমি কি মেথডছবিলাক এপ্লাই কৰিছোঁ চ' এতিয়া টাইম হৈছে যে আমি ছেকেণ্ডেৰী ডাটা কেনেকৈ কালেক্ট কৰোঁ হোৱাট আৰ ইটছ চ'ৰ্চেছ তাৰ উৎসবোৰ কি সেইটো জানিম So the sources are, first one is official publications of the international organizations such as WHO, UNESCO, UNICEF, etc. I think all of you know about these organizations. এইবিলাক যেতিয়া অফিচিয়েল পাব্লিকেশ্যন ৱৰ্ল্ডৰ কিছুমান এনেকুৱা অৰ্গেনাইজেশ্যন থাকে য'ত আমি কিছুমান ডাটা পাওঁ দে প্ৰিপেয়াৰ চাম ৰিপৰ্টছ অৰ লাইক মেগাজিনছ অৰ জাৰ্নেলছ তেওঁলোকে কি কৰে কিছুমান ৰিপৰ্টছ কিবা ছাৰ্ভে কৰোঁতে কিবা ৰিপৰ্টছ প্ৰিপেয়াৰ কৰে সেই ডাটাখিনি আমাৰ কাৰণে কি হ'ব পাৰে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ Number 2, official publications of govt and semi-govt organizations. Semi-govt means they are affiliated to, they have got the grants from the government but not fully government organization. Government organization মানে তো কি তোমালোকে জানাই semi-govt হল এনেকুৱা কিছুমান organization য'ত আমি গভৰ্ণমেণ্টে তাত গ্ৰাণ্ট কৰে কিছুমান কি বুলি কয় স্কিম তাত থাকে বা এফিলিয়েটেড টু দ্য গভৰ্ণমেণ্ট হয় কিন্তু সিহঁতি ফুল্লি গভট অৰ্গেনাইজেশ্যন বুলি ক'ব নোৱাৰে কিছুমান কাৰণৰ কাৰণে মই এইখিনি এটা কুৱেশ্যন সোধোঁ এটা কুৱেশ্যন তোমালোকে এনচাৰ দিবা গিভ এন এক্সাম্পল অফ ছেমি গভট অৰ্গেনাইজেশ্যন অৰ ইনষ্টিটিউট ইন নগাঁও ডিষ্ট্ৰিক্ট অসমীয়াটো কৈ দিছোঁ নগাঁও ডিষ্ট্ৰিক্টত থকা এটা ছেমি গভট অৰ্গেনাইজেশ্যন বা ইনষ্টিটিউটৰ এক্সাম্পল এটা দিব লাগে বা নাম এটা ক'ব লাগে So number 3, publications of universities and research institutes. Research institute means কিছুমান আমাৰ কাম থাকে some of the scholars are going to start a research project. কিছুমান প্ৰজেক্ট কৰে কিছুমান স্কলাৰে সেই প্ৰজেক্টবিলাকত আমাক কিছুমান থেচিছ বা চিনপচিছ জাতীয় এনেকুৱা থাকে তো তেনেকৈ দে আৰ গোয়িং টু টেক ডাটা তেতিয়া তেওঁলোকে কি কৰিব লাগে কিছুমান ডাটা কালেক্ট কৰিবলৈ যায় আৰু ফ্ৰম দেট ডাটা দে হেভ ৰেকৰ্ডেড চাম ইনফৰ্মেশ্যনছ সেই ডাটাবিলাকৰ পৰা তেওঁলোকে কি কৰে কিছুমান ৰেকৰ্ড কৰি ৰাখে সেই কিছুমান ইনফৰ্মেশ্যন তেওঁলোকে ৰেকৰ্ড কৰি থাকে চ' দে আৰ দ্য চ'ৰ্চেছ অফ ছেকেণ্ডেৰী ডাটা ফৰ চাম আদাৰ ছাবজেক্টছ তো সেই ডাটাবোৰ কিছুমান অন্য ছাবজেক্টৰ কাৰণে বা সেই টপিক ৰিলেটেড ছাবজেক্টৰ কাৰণে আমাৰ কাৰণে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ হ'ব পাৰে এতিয়া অফিচিয়েলছ অফ গভৰ্ণমেণ্ট যিবিলাক অৰ্গেনাইজেশ্যন আছে তাৰ কাৰণে কি হ'ব পাৰে এতিয়া ছাপ'জ গভৰ্ণমেণ্টে কিছুমান মেগাজিন উলিওৱা চাগে নহয় কিছুমান গভৰ্ণমেণ্ট মেগাজিনছ বা কিবা প্লেনিঙৰ স্কিমবিলাক থাকে সেই স্কিমবিলাকৰ যিবোৰ ডাটা সেইটো আমাৰ কাৰণে গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনৰ ছেকেণ্ডেৰী চ'ৰ্চ হ'ব পাৰে Number 4, reports of various committees and commissions. In research institute means there is a degree called PhD. PhD degree বুলি এটা আছে যিবিলাক এছিষ্টেণ্ট প্ৰফেচাৰছবিলাকে কৰে সেইবিলাক যেতিয়া তেওঁলোকে কৰিবলৈ যায় এট দ্য টাইম অফ দেয়াৰ ৰিচাৰ্চ ৱৰ্ক দে আৰ প্ৰিপেয়াৰ চাম কি বুলি কয় নহয় এইটো থেচিছ তেওঁলোকে এখন থেচিছ প্ৰিপেয়াৰ কৰে সেই থেচিছখনত যিবিলাক ডাটা তেওঁলোকে ল'ব ডাটা কালেক্ট কৰিব দিজ আৰ কল দ্য চ'ৰ্চেছ দিজ মে বি দ্য চ'ৰ্চেছ অফ ছেকেণ্ডেৰী ডাটা সেইবিলাকো তাৰমানে আমাৰ কাৰণে কি হ'ব পাৰে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ হ'ব পাৰে Number 4, reports of various committees and commissions are like নীতি আয়োগ তোমালোকে এইটো অলৰেডি জানা ন নীতি আয়োগ বুলি এটা আছে এইটো প্ৰথমতে আছিলে প্লেনিং কমিশ্যন বুলি আছিলে সেই প্লেনিং কমিশ্যন এটা নিউ এটা নাম হ'ল নীতি আয়োগ বুলি কয় চ' এই দে হেভ প্ৰিপেয়াৰ্ড চাম ৰেকৰ্ডছ তেওঁলোকে কিছুমান ৰেকৰ্ড প্ৰিপেয়াৰ কৰে লাইক চাম প্লেনিং স্কিমছ about the planning budgets
কিবা তেনেকুৱা ধৰণৰ যিবিলাক থাকে ইকনমিক কিছুমান পলিচিছ তাত থাকে সেই বস্তুবিলাকৰ পৰা প্ৰিপেয়াৰ কৰিবৰ কাৰণে দে হেভ টু কালেক্ট চাম ডাটা তেওঁলোকে কি কৰিব লাগিব সেইবোৰ ডাটা কালেক্ট কৰিব লাগিব চ' সেই যে ডাটা তেওঁলোকে কালেক্ট কৰি থৈ গ'ল সেইবিলাক আমাৰ কাৰণে ছেকেণ্ডেৰী ডাটা হ'ব পাৰে কিছুমান টপিকৰ কাৰণে চ' কমিটিজ আৰ ফৰ এক্সাম্পল চেম্বাৰ্ছ অফ কমাৰ্চ এইবিলাকে কি কৰে কিছুমান জাৰ্নেল টাইপত উলিয়াই সেইবিলাকেই হৈছে আমাৰ কাৰণে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ নম্বৰ 5 নিউজ পেপাৰ্ছ মেগাজিনছ জাৰ্নেলছ এটচেট্ৰা নিউজ পেপাৰবিলাকৰ কিছুমান ডাটা ফৰ চাম ইণ্টাৰনেশ্যনেল হ'ব পাৰে নেশ্যনেল হ'ব পাৰে আৰু ৰিজনেলো হ'ব পাৰে দে আৰ চ'ৰ্চেছ অফ ছেকেণ্ডেৰী ডাটা চাম অফ দ্য কি বুলি কোৱা হ'ব এইটো চাম অফ দ্য নিউজ হ'ব পাৰে তেনেকুৱা আমাৰ কাৰণে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ চিমিলাৰলি মেগাজিনছ কিছুমান মেগাজিন থাকে ন ইণ্ডিয়া টুডে তেনেকুৱা কিছুমান বিজনেছ মেগাজিনছ থাকে আৰু কি বুলি ক'ম ইণ্ডিয়ান এক্সপ্ৰেছ বাৰু পেপাৰে হ'ব সেইবিলাক বস্তু আমাৰ কাৰণে কি হ'ব ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ হ'ব বেচিকেলি বিজনেছ যিবিলাক বা কমাৰ্চ ৰিলেটেড যিবিলাক আমাৰ মেগাজিন থাকে বা ছায়েন্সৰ তেনেকৈ কিছুমান মেগাজিনছ আছে দে আৰ চ'ৰ্চেছ অফ ছেকেণ্ডেৰী ডাটা next topic is so these are the 5 points of sources of secondary data 5 points এইকেইটা মই 5 পইণ্ট তোমালোকক লিখি দিছোঁ তাতকৈ বেছিও আছে কিন্তু নো নিড টু ৰাইট দ্য আদাৰ পইণ্টছ বাকীকেইটা পইণ্ট লিখাৰ কোনো দৰকাৰ নাই 5 পইণ্টেই হৈছে মেইন so these are the sources of secondary data now what are the precautions while collecting secondary data এতিয়া মই তোমালোকক ক'ম যেতিয়া আমি ছেকেণ্ডেৰী ডাটা কালেক্ট কৰিম তেতিয়া আমি কি ধৰণৰ প্ৰিকশ্যনছ বুলি মানে কি কি ক্ষেত্ৰত আমি কেয়াৰ ল'ব লাগে চ' নম্বৰ 1 দ্য অথৰিটি হুইচ হেড কালেক্টেড ডাটা শুড বি ৰিলায়েবল ডেট মিনছ দ্য ৰেকৰ্ডেড টিম যিয়ে বস্তুখিনি ৰেকৰ্ড কৰে তেওঁলোক কি হ'ব লাগিব অথেণ্টিক হ'ব লাগিব তেওঁলোকৰ পৰা আমি তেওঁলোক ৰিলাই কৰিব পৰা হ'ব লাগিব যিকোনো চ'ৰ্চৰ পৰা আমি ডাটা কালেক্ট কৰিব নোৱাৰোঁ চাব লাগিব তেওঁলোকে ভালকৈ কালেক্ট কৰিছে নাই ৱেডাৰ দে ইউজ ষ্টেটিষ্টিকেল টুলছ অৰ নট সেইটো চাব লাগিব নম্বৰ 2 দ্য পাৰ্পাছ অফ দ্য ইনভেষ্টিগেশ্যন শুড বি চিমিলাৰ উইথ দ্য অৰিজিনেল ডাটা তাৰমানে ছাপ'জ মাই ছাৰ্ভে ইজ টু ষ্টাডি দ্য মেৰিটছ অফ ষ্টুডেণ্টছ ইন নগাঁও ডিষ্ট্ৰিক্ট ছাপ'জ মই কৈছোঁ যে যিটো মই ষ্টাডি কৰিবলৈ গৈ আছোঁ তাৰ টপিকটো হৈছে নগাঁৱৰ ডিষ্ট্ৰিক্টত যিমান ডাটা আছে সেই ডাটাখিনি যিমান ষ্টুডেণ্টছ আছে সিহঁতৰ মেৰিটৰ ওপৰত এটা ষ্টাডি কৰিব লাগে ছাপ'জ মই চেম্পল ছাৰ্ভে কৰিম আই এম গোয়িং টু ডু চেম্পল ছাৰ্ভে চ' ইফ আই উইল গ' টু কালেক্ট ইনফৰ্মেশ্যনছৰ ডাটা ফ্ৰম এ ছেকেণ্ডেৰী চ'ৰ্চ ধৰি লৈছোঁ মই কি কৰিছোঁ যে মই ছেকেণ্ডেৰী চ'ৰ্চৰ পৰা ডাটা কালেক্ট কৰিম মোৰ হাতত টাইম ইমান নাই বা মোৰ অলৰেডি মই পাইছোঁ কিবা এটা ডাটা তাৰপৰা মই ডাটা কালেক্ট কৰি পেলাই ছাৰ্ভেটো কৰিম চ' যদি মই এটা এনেকুৱা এটা টপিক পাইছোঁ ধৰি লোৱা টু ষ্টাডি দ্য মেৰিটছ অফ ষ্টুডেণ্টছ ইন নগাঁও টাউন ছাপ'জ তাত দিয়া আছে যে নগাঁও টাউনৰ যিখিনি ষ্টুডেণ্ট আছিলে তাৰ ছাৰ্ভে কৰিবলগীয়া গৈ আছে দেন ডেট উইল বি নট চিমিলাৰ ফৰ মাই ডাটা সেই ডাটাখিনি যিটো অৰিজিনেলি আমি পাইছিলোঁ ছেকেণ্ডেৰী চ'ৰ্চ যিটো কৈছোঁ সেই ছেকেণ্ডেৰী চ'ৰ্চৰ যিটো আছিলে তাত লিখা আছে নগাঁও টাউনৰ যিখিনি ষ্টুডেণ্টছ আছে তাৰহে আমি মেৰিটটো চাম ইন ডেট কেছ ডেট উইল বি নট দ্য চ'ৰ্চ ফৰ ইয়'ৰ ষ্টাডি তেতিয়াহ'লে মই যিটো ষ্টাডি কৰিব গৈ বা তুমি যিটো ষ্টাডি কৰিবলৈ গৈ আছা নগাঁও ডিষ্ট্ৰিক্টৰ যিটো ছাৰ্ভে কৰিব গৈ আছা সেই ছাৰ্ভেটো তেতিয়া নহ'ব বিকজ নগাঁও টাউনত কোনো ৰুৰেল এৰিয়া নাই আৰু সেই ৰুৰেল এৰিয়াবিলাক আকৌ নগাঁও ডিষ্ট্ৰিক্টত আছে চ' টু study the merits of students of Nagaon district you have to go to the rural areas too তেতিয়া তোমালোকে কি কৰিব লাগিব যিখিনি ৰুৰেল এৰিয়া আছে তাৰ পৰাও ডাটা কালেক্ট কৰিব তালৈকো যাব লাগিব তাৰ পৰাও ডাটা কালেক্ট কৰিব লাগিব গতিকে আমি চাই ল'ব লাগিব দ্য পাৰ্পাছ মাষ্ট বি চিমিলাৰ উইথ অফ ইয়'ৰ ষ্টাডি তোমাৰ ষ্টাডিৰ লগত সেই ষ্টাডিটো মিলিব লাগিব So, number 3, the time interval of the present data and original data should not be too lengthy. That means too long, sorry. That means suppose you are going to
do a survey in this year, that means 2020. ধৰি লৈছোঁ তোমালোকে ডাটা কালেক্ট এটা ছাৰ্ভে কৰিব গৈ আছে 2020 কাৰণে, বাট ইউ আৰ টেকিং চাম ইনফৰ্মেশ্যনছ, চাম ছেকেণ্ডেৰী ডাটা ফ্ৰম দ্য ইয়েৰ ছাপ'জ 1975, কিন্তু তোমালোকে কি কৰিলা ছেকেণ্ডেৰী চ'ৰ্চৰ পৰা ডাটা কালেক্ট কৰিবা আৰু সেইকাৰণে তোমালোকে 1975ৰ এটা ডাটা পালা আৰু সেইটোকে তোমালোকে ইয়াত এপ্লাই কৰিবা। সেইটো জানো সম্ভৱ? ইট ইজ পচিবল? কেতিয়াও পচিবল নহয়। কিয়? 1975ৰ ডাটাটোৰ লগত 2020ৰ যিটো ডাটা তাৰ মাজত এটা ভাষ্ট ডিফাৰেঞ্চ আছে। দে আৰ নট চিমিলাৰ। আৰু বেচিকেলি চাবলৈ গ'লে তাৰ মাজত কোনো ধৰণৰ মানে ৰিলেশ্যনশ্বিপেই নাথাকিব। সেইকাৰণে ইট ইজ মাণ্ডেটৰী টু চুজ এ ইয়েৰ হুইচ ইজ নিয়েৰ টু দ্য ছাৰ্ভে ইয়েৰ। তাৰমানে তুমি যিটো ছাৰ্ভে কৰিবা সেই ছাৰ্ভেটো কৰাৰ বছৰটোৰ পৰা সেইটোতো বৰ বেছি দূৰত থাকিব নোৱাৰিব। দ্য ইণ্টাৰভেল শুড বি not too long. Number 4, the units of the information should be clear. That means suppose I want to give an example. Suppose you are going to do survey of child labor. ধৰি লোৱা তোমালোকে child labor ওপৰত এটা survey কৰিছা, but one unit from a secondary source belongs to the years, belongs to the age, suppose 15 years. কিন্তু কি হৈছে এটা ছেকেণ্ডেৰী ডাটা তোমালোকে যেতিয়া কালেক্ট কৰিব গৈছা তেতিয়া দেখিছে যে তাত এটা 15 yearsৰ ষ্টুডেণ্ট নহয়, ল'ৰাও তাত সোমাই আছে, লেবাৰ এটাও সোমাই আছে, এটা ইউনিট সোমাই আছে। তেতিয়াহ'লে সেই ইউনিটটো বা অকল এটা বুলি নহয় তাত বহুত থাকিব পাৰে, সেই ছেকেণ্ডেৰী চ'ৰ্চটোৱে যিটো ছেকেণ্ডেৰী ডাটাখিনি কৰোঁতে যিজন মানুহে কৰিছিলে বা যিয়ে কৰিছিলে সেইটোত ডাটাটোৰ লগত তোমাৰ ডাটাটোৰ কোনো ধৰণৰ মিল নাথাকিব। মিল এইকাৰণে নাথাকিব যে তাত যিটো 15 yearsৰ ল'ৰা আছে বা ছোৱালী আছে সেইটো চাইল্ড হ'বই নোৱাৰে। সেইকাৰণে যেতিয়া তোমালোকে ডাটাখিনি কালেক্ট কৰিবলৈ যাবা উইথ দ্য হেল্প অফ ছেকেণ্ডেৰী চ'ৰ্চ, দেন ইউ হেভ টু ক্লিয়াৰ এবাউট দ্য ইউনিটছ। তোমালোক ক্লিয়াৰ হ'ব লাগিব যে সেইটো ইউনিট তাৰ কাৰণে কি বুলি ক'ব এইটো পাৰফেক্ট হয় নে নহয়। যদি নহয় দেন ইউ কেন নট টেক দ্য ছেকেণ্ডেৰী চ'ৰ্চ এজ ইয়'ৰ কি বুলি কোৱা হ'ব টপিক। সেই তোমাৰ টপিকটোৰ কাৰণে তুমি সেই ডাটাটো ল'ব নোৱাৰিবা। চ' দিজ আৰ দ্য চ'ৰ্চেছ এণ্ড প্ৰিকশ্যনছ ৱাইল কালেক্টিং ছেকেণ্ডেৰী ডাটা। চ' ফাৰ্ষ্ট এটা কুৱেশ্যনটো মই কৈছিলোঁ যে গিভ এন এক্সাম্পল অফ ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন অৰ ইনষ্টিটিউট ইন নগাঁও ডিষ্ট্ৰিক্ট। চ' গুড বাই ফৰ টুডে।